हेलो फ्रेंड्स, वेलकम टू आवर चैनल सरायघाट फिटनेस। आज मैं कोनो एक्सरसाइज नेदेखाऊं बा एक्सरसाइज कोनो प्रोग्राम आज एटा माने खाद्य रेसिपी एटा दिम माने केतु केने के बनाय मैं तो देखाम। एतो कइसे आजिकालि माने आमार जिखिनि ब्रेकफास्ट बा एने देखिसो आमी वेस्टर्न वेस्टर्न कान्ट्रीत आगते आसिले ओस्तु, एइ ओस्त आजिकालि ভাৰতবৰ্ষতো জনপ্ৰিয় খাদ্য হিচাপে পৰিগণিত হৈছে। এই অ'টছৰ এটা মই ৰেচিপি আজি আপোনালোকক দিব বিচাৰিছোঁ। আৰু অ'টছটো কি হয়, কিছুমানে কয় যে অ'টছটো খাই বেয়া লাগে, আমি যেনেকৈ ফিটনেছৰ লগত জড়িত হৈ থাকোঁ গতিকে আমি যেতিয়া আমি জিমত বা কাৰোবাক যদি আমি কওঁ যে অ'টছটো খাব লাগে, কয় অ'টছ খাই বেয়া লাগে এনেকুৱা এনেকুৱা টেষ্ট নাই, হেৰি নাই, কেনেকৈ খাম, খাব মন নাযায়। গতিকে আমি এইটো আমাৰ একচুৱেলি অ'টছটো আমাৰ খাদ্য নাছিলে। আমি সৰুৰ পৰা যিহেতু ভাত খাই ডাঙৰ হৈছোঁ গতিকে আমাৰ এইটো ইণ্ডিয়ান ফুডত নাছিলে, কিন্তু বৰ্তমান এইটো অতি জনপ্ৰিয় হৈ পৰিছে আমাৰ ভাৰতবৰ্ষতো, বা বহুতে আজিকালি ব্ৰেকফাষ্টত অ'টছটো ব্যৱহাৰ কৰে। এই অ'টছটো কেনেকৈ টেষ্ট কৰি বনাব পাৰি বা কেনেকুৱাকৈ টেষ্ট হয় বা কেনেকৈ তাৰ গুণটো ৰাখি আমি কেনেকৈ অলপ টেষ্ট কৰি বনাব পাৰোঁ, তাৰে মই এটা ৰেচিপি আজি দিম। এগৰ লগত মই দিম এগ ৰেচিপি। মই প্ৰথমতে কৈছোঁ যে অ'টছ আগতে আমাৰ ইয়াতে ব্যৱহাৰ নহৈছিল। আগতে সাধাৰণতে অ'টছ যিটো বস্তু আছিলে, আগতে বেছিভাগ ঘোঁৰাক খুৱাইছিলে এইটো বস্তু, মানুহে নাখাইছিলে এইটো বস্তু। কিন্তু বৰ্তমান এইটো অ'টছটো জনপ্ৰিয় হোৱাৰ পিছত অ'টছটো এতিয়া এটা মূল খাদ্য হিচাপত আমাৰ খাদ্য তালিকাত আহি পৰিছে আৰু আমি এটাই অ'টছটো ইউজ কৰোঁ। অ'টছৰ বহুত বেনিফিট আছে, যেনেকৈ অ'টছটো এটা কমপ্লেক্স কাৰ্বহাইড্ৰেট হয়, ইয়াতে বহুত ভিটামিনছ থাকে, মিনাৰেলছ আছে, পটাছিয়াম, মেগনেছিয়াম, ফসফৰাছ, জিংক, আৰু ইয়াতে কোনো কলেষ্টৰেল নাই, ফেটছ একদমেই কম, ফেটছ নাই, গতিকে এইটো এটা প্ৰটিন থাকে যিহেতু, আৰু এইটো আমাৰ ফাইবাৰ বহুত থাকে। ইয়াতে ফাইবাৰ থকাৰ কাৰণে আমাৰ এইটো শ্ল' ডাইজেষ্ট হয় আৰু আমাৰ ডাইজেষ্টিভ ছিষ্টেমটো খুব ভাল কৰি ৰাখে। গতিকে ফাইবাৰটো যাৰ মানে আৰু ৱেইট লছত এইটো আমাৰ সুবিধা হয়, যিহেতু আমাৰ ফাইবাৰটোত আমাৰ যিটো কনষ্টিপেশ্যন হয়, কনষ্টিপেশ্যনবিলাক মানুহৰ ভাল হৈ যায় ফাইবাৰ খাদ্য ইউজ কৰিলে। যিহেতু শ্ল' ডাইজেষ্টিং বস্তু আমাৰ এইটো বস্তু, অ'টছটো আমি ইউজ কৰিব লাগে। মই প্ৰথমে এটা কথা কওঁ যে কিছুমানৰ যদি হাৰ্টৰ প্ৰব্লেম থাকে, হাৰ্টৰ প্ৰব্লেম থকাসকলৰ বাবেও হাৰ্টৰ এইটো প্ৰব্লেম থকা যিসকল হাৰ্ট এটেক বা যি কোনোবা হাৰ্টৰ কিবা প্ৰব্লেমত পৰি আছে, তেওঁলোকৰ এইটো বহুতখিনি মানে ছাপৰ্টিং হ'ব হাৰ্টৰ সুস্থতাৰ কাৰণে, হাৰ্টৰ সুস্থতাৰ কাৰণে আমি অ'টছটো ব্যৱহাৰ কৰিব পাৰোঁ। লগতে আমাৰ এইটো আছে, যেনেকৈ কিছুমান মানুহৰ এইটো চুগাৰৰ প্ৰব্লেম আছে, চুগাৰৰ যাৰ প্ৰব্লেম আছে তেওঁলোকে এইটো অ'টছটো ল'বই লাগে। চুগাৰৰ যাৰ প্ৰব্লেম আছে তেওঁলোকে অ'টছটো লোৱা খুবেই দৰকাৰ। চুগাৰত বহুতখিনি আমাৰ চুগাৰ কণ্ট্ৰলিঙৰ কাৰণে অ'টছটো কি হয় জৰুৰী। তাৰপিছত আছে আমাৰ ব্লাড চুগাৰ লেভেল, কি ব্লাড আমাৰ যিটো ব্লাড প্ৰেছাৰ বা বিপি, বিপিটো কণ্ট্ৰল কৰাৰ কাৰণে আমাৰ এই অ'টছটো বহুত বেনিফিট, এইটো বেনিফিটৰ বস্তু। লগতে আৰু এটা বহুত ডাঙৰ এটা কথা আছে যে কেঞ্চাৰ প্ৰিভেনশ্যন, বহুতে ৰিচাৰ্চত মানে পাইছে যে অ'টছ খোৱাবিলাকৰ কেঞ্চাৰ প্ৰিভেনশ্যন, কেঞ্চাৰক প্ৰিভেণ্ট কৰাৰ কাৰণে শক্তি পোৱা যায় অ'টছৰ পৰা, এইটো বস্তু শক্তি আহৰণ কৰিব পাৰি, যাৰ কাৰণে আমি কেঞ্চাৰ প্ৰিভেনশ্যনৰ কাৰণে আমাৰ সুবিধা হয়, কেঞ্চাৰ প্ৰিভেনশ্যনৰ কাৰণে এইটো বস্তু। গতিকে বহুতখিনি ইয়াতে আছে। লগতে আমাৰ অ'টছ যিসকলে খায় তেওঁলোকৰ স্কিন কোৱালিটিও ভাল হয়, স্কিনৰ গ্ল' আহে, স্কিনৰ ভাল আহে, চুলি মজবুত হয়, চুলি শক্তিশালী হয়, কনষ্টিপেশ্যনটো যাৰ কনষ্টিপেশ্যনৰ প্ৰব্লেম আছে এইটো নোহোৱা হয়। গতিকে আমি চাওক কিমানখিনি অ'টছৰ গুণাগুণ আছে, গতিকে অ'টছটো আপোনালোকে ব্যৱহাৰ কৰক। আৰু অ'টছৰ বিভিন্ন ধৰণৰ মই ৰেচিপি আগলৈও দিম। আজি মই এটা ৰেচিপি বনাইছোঁ এগ হোৱাইটৰ লগত, এগৰ লগত মই এইটো অ'টছৰ ৰেচিপিটো আজি দিছোঁ। আৰু এইটো আপোনালোকে চাওকচোন মোৰ ভিডিঅ'টো কেনেকুৱা হৈছে, আৰু যদি ভাল পায় আপোনালোকে ঘৰত ট্ৰাই কৰিব। এইটো এয়া আমি আজি যিটো মই কৈছিলোঁ যে অ'টছৰ যিটো মই ৰেচিপি দেখুৱাম, এগ অ'টছ উইথ ভেজিটেবলছ, মানে অলপ ভেজিটেবলছ মই ইউজ কৰিম ইনগ্ৰেডিয়েণ্ট। এইখিনি আছে এয়া কেপচিকাম সৰুকৈ কাটি লৈছোঁ, বিলাহী আৰু পিঁয়াজ, আৰু এইটো বাতিত আছে অলপমান দাইলৰ পানী, দাইলৰ ওপৰৰ পৰা পানীটো লৈ দাইলৰ পানীটো ইয়াত দিছোঁ। আৰু এয়া মই এতিয়া
এক হোয়াইট মই এই চপাৰত মই কাটি ল'ম এনেকৈ এটা দিছোঁ ইয়াতে দি দিছোঁ এনেকৈ হোৱাইটখিনি মই ইয়াতে লৈ ল'লোঁ এনেকৈ এতিয়া মই এইটো চপাৰত দিম এইটো মানে অলপমান মানে এইটো কেইবাৰ মানে কৰি দিলে এইটো বস্তু ধুনীয়াকৈ সুন্দৰকৈ এইটো চফ হৈ যাব আমাৰ এগ হোৱাইটখিনি এয়া ধুনীয়াকৈ হৈ গ'ল ৰেডি মানে এগ হোৱাইট আমাৰ ৰেডি হৈ গ'ল প্লাছ আমাৰ এইখিনি আছে এতিয়া আমি বস্তু কেনেকৈ বনাই মই এইটো দেখুৱাই দিম এয়া আমাৰ এইটো হৈ গ'ল ইয়াতে মানে অলপমান জাষ্ট লাইট মই অলপমান অইল ইউজ কৰিম অলিভ অইল এইটো আমাৰ আছে অলপমান অলপমান তেল মই জাষ্ট দিছোঁ আৰু জাচমিনৰ বস্তুখিনি এতিয়া নলটো দিছোঁ ইয়াতে অলপমান জাষ্ট তলিখনত জলকীয়া এটা মই দি দিম মানে কিছুমানে যদি জ্বলা বেছিকৈ খায় বেছিকৈ জলকীয়া দিব পাৰে কিন্তু মই এনেই জাষ্ট টেষ্টৰ কাৰণে ফ্লেভাৰৰ কাৰণে মই এটা জলকীয়া দিছোঁ জলকীয়াটো আমাৰ স্বাস্থ্যৰ কাৰণে বহুত ভালেই এই জলকীয়া দি দিলোঁ এইবাৰ আমি দিম পিঁয়াজখিনি পিঁয়াজ পিঁয়াজ তাৰপিছত দিছোঁ এয়া কেপচিকাম কেপচিকাম দিলোঁ আছোঁ মই অলপমান জাষ্ট মানে অলপ অলপ মানে যাতে মানে ইয়াৰ যিটো ভিটামিনটো এতিয়া বেছি ভাজি দিলে আমাৰ যিটো ভিটামিন থাকে এইটো ভিটামিনটো ডেষ্ট্ৰয় হৈ যায় গতিকে সদায় অলপ অলপ মানে কম ফ্লেমত অলপ অলপ মানে ভাজি ল'লে মানে আমাৰ যিটো আমাৰ ইয়াত যিটো ভিটামিন যিখিনি ভিটামিন আছে সেইখিনি মানে ইনটেক থাকি যায় আৰু বেছি কাঢ়া হৈ গ'লে বা বেছি হ'লে তাৰ ভিটামিনটো ডেষ্ট্ৰয় হৈ যায় গতিকে এইটো সদায় যিকোনো খাদ্য বনালে এইটো ধ্যান ৰাখিব লাগে চাগে যাতে মানে কাঢ়া হৈ যায় এইখিনি আমাৰ অলপ অলপ ভজা হৈ গ'ল এবাৰ মই এড কৰিম এই হোৱাইটখিনি যিখিনি মই চক কৰি থৈছিলোঁ এইখিনি মই ইয়াতে এড কৰি দিম ফ্লেমটো সদায় কমত দি থাকিব এইখিনি চক কৰি চক সেইকাৰণে মই সৰু সৰু কৰিছোঁ যে এইটো মানে অ'টছ যিটো আছে অ'টছৰ লগত ইয়াতে সুন্দৰভাৱে মিলি যাব এইটো অ'টছ বহুতে খাই বেয়া পায় কিন্তু এনেকৈ খাই চাব চবে কয় যে অ'টছ খাব দিলে কয় এই অ'টছ ইমান বেয়া লাগে খাব ইমান হয় কিন্তু অ'টছো ধুনীয়া টেষ্টি কৰি বনাই খাব পাৰি এই ঘৰখিনি মই অলপমান ইয়াতে কৰি ল'ম বেছিকৈ মই নাভাজোঁ জাষ্ট অলপ মানে এইটো মানে গৰম কৰি ল'ম এতিয়া আমাৰ এই মোৰ এইখিনি যিখিনি কণী কেপচিকাম আৰু পিঁয়াজ এইখিনি মোৰ অলপ অলপ হাফ হাফ ফ্ৰাই হৈ গৈছে মানে অলপ জাষ্ট মানে অলপমান এয়া কৰি লৈছোঁ এইবাৰ আমি দুজনৰ কাৰণে আমি মোৰ এইটো বনাই আছোঁ আজি ব্ৰেকফাষ্ট মোৰ আৰু মিছেছৰ গতিকে আমি ইয়াতে টু থ্ৰী ফ'ৰ ফাইভ এই আমাৰ ছিক্স পিচ আমি ছিক্স স্পুন আমি ইয়াতে অ'টছ আমি দি দিলোঁ ইয়াত দুজনৰ কাৰণে আমি বনাইছোঁ এইটো অ'টছটো আমি দি দিলোঁ ইয়াতে এয়া বস্তু এতিয়া আমি এনেকৈ মিক্স কৰিম অলপমান বস্তু এয়া আমাৰ এই বস্তুখিনি ৰেডি হ'ল অ'টছটো মই ঠিক ভজা নাই জাষ্ট মানে আৰু কেঁচা কেঁচা ভাতটো মই গুচাই দিছোঁ আৰু ইয়াতে আমি এতিয়া সোৱাদ অনুসৰি মই এতিয়া চল্টটো এড কৰি দিম চল্ট দিয়া নাই যিহেতু চল্টটো মই সদায় পিছত দিওঁ চল্ট এড কৰি দিলোঁ চল্ট এড হ'ল চল্ট মই এড কৰি দিছোঁ এইটো এইটো মই চল্ট দিয়াৰ পিছত এইবাৰ আমি যিখিনি দাইলৰ পানী যিখিনি লৈছিলোঁ ইয়াত যিটো মই এতিয়া মই ইউজ কৰিম এইটো হৈছে দাইলৰ পানী এইটো খুব ধুনীয়া টেষ্ট এটা আহিব সেইকাৰণে দাইলৰ পানীখিনি দিয়া হৈছে যাতে মানে এটা টেষ্ট আহে আমাৰ দাইলৰ পৰা দাইলৰ টেষ্টটো ইয়াতে ফ্লেভাৰটো আহি যাব বা দাইলৰ টেষ্টটো আহি যাব এইটো চাওক কি ধুনীয়াকৈ এইটো বস্তু আমাৰ এতিয়া মিক্স হৈ গৈছে ইয়াৰ লগত এই আমাৰ দাইল দিয়াৰ পিছত এইটো জাষ্ট অলপ কাৰণ যিহেতু সকলোখিনি বস্তু আমি যিখিনি বস্তু দিব লগা হৈছে গোটেইখিনি বস্তু আমি কেঁচাই খাব পাৰোঁ গতিকে ইমান ভাজিবৰ আমাৰ দৰকাৰো নাই গতিকে আমি গোটেইখিনি অ'টছখিনি অলপমান মানে মিক্স হ'বৰ কাৰণে এয়া এনেকৈ দিছোঁ
অলপমান গ্ৰাছ কৰি লৈছোঁ। এইবাৰ আমি এড কৰিম আমাৰ বিলাহী যিখিনি আছে, বিলাহীটো মই লাষ্টত এড কৰি কিয় কাৰণে বিলাহীটো এতিয়া গলি নাযায় আৰু, গলি গ'লে অলপ বেলেগ হৈ যায়, গতিকে মই এতিয়া বিলাহীটো মই লাষ্টত মানে এড কৰি দিওঁ। এনেকৈ বিলাহীখিনি মই লাষ্টত এড কৰি দিলোঁ, ধনিয়া মই কাটি দিছোঁ অলপ অলপ, আৰু চেণ্টটো ভাল হ'ব। আৰু ধনিয়াও খুব উপকাৰী, মানুহ চবে জানেই, এতিয়া ধনিয়া নতুনকৈ ওলাইছে আৰু বজাৰত, দাম যদিও বেছি কিন্তু ওলাইছে কিন্তু বস্তুটো। এই আমাৰ আজিৰ অ'টছৰ যিটো মই অ'টছ এগ, এগ ভাইটৰ লগত অ'টছটো মই দিলোঁ, এইটো গুড, অলপমান ভেজিটেবলছ মই ইউজ কৰিছোঁ, এইটো খুব সুন্দৰভাৱে এইটো তৈয়াৰ হৈ গ'ল। এয়া অ'টছৰ এইটো যিটো ৰেচিপি খুব সুন্দৰভাৱে আমাৰ তৈয়াৰ হৈ গ'ল। এই আমাৰ আজিৰ অ'টছৰ যিটো আমি ৰেচিপি কৈছিলোঁ এইটো তৈয়াৰ হৈ গ'ল, সুন্দৰ এটা স্মেলো আহিছে। গতিকে আজি এইটো ট্ৰাই কৰিব, আমাৰ যিসকলে স্বাস্থ্য সচেতন আছে বা যিসকল বডি বিল্ডাৰ আছে তেওঁলোকে এইটো ট্ৰাই কৰক, ৰেচিপি ঘৰত ট্ৰাই কৰি চাব, খুব ভালকৈ খুব ভাল হ'ব। আৰু মোৰ যদি ভিডিঅ'টো চাই ভাল পাইছে আপোনালোকে লাইক কৰক, লগতে যদি কমেণ্ট কৰে কমেণ্ট কৰক, আৰু ছাবস্ক্রাইব কৰিব আমাৰ চেনেলটো, যে ভৱিষ্যতে যাতে আমি আৰু আমাৰ ভিডিঅ'বিলাক পাই থাকে, আৰু লগৰ যিখিনি আপোনাৰ বন্ধু বান্ধৱ আছে সকলোৰে লগত শ্বেয়াৰ কৰিব। নমস্কাৰ, ধন্যবাদ।